একেবাৰে বাচ্ছা হৈ থাকোঁতে চাকৰিত জইন কৰিছিলে আৰু আজি ঊনৈছটা বছৰ কমপ্লিট কৰিলে ৰাতিপুৱাৰ সাঁজত আজি ফুলকবি আলু ভাজিলোঁ তাৰপিছত ভাবিলোঁ ইয়াৰে লগত মছলা পুৰি বনাওঁ আটাত অকণমান নিমখ দিছোঁ তাৰপিছত এয়া পিঁয়াজ দিছোঁ একেবাৰে মিহিকৈ কাটি মানে সেই চপাৰটোত চফ কৰি লৈছিলোঁ তাৰপিছত হালধি অকণমান অকণমান গৰম মছলা দিছোঁ আৰু কেইটামান আজৱাইন দিছোঁ ইয়াতে যদি ধনিয়াৰ পাত আৰু মেথিৰ পাত দিলোঁ হয় আৰু বেছি ভাল লাগিল হয় খাই পিনে মছলা পুৰি কেইখন পিছে আৰু আমাৰ এটা নাখায় নহয় প্ৰাচুই নাখায় খাই ধনিয়াৰ পাত আৰু মেথিৰ পাত দিলে খুব বেয়া পায় সেইকাৰণে আমাৰ দুজনৰ কাৰণে আৰু ক'ত এক্সট্ৰাকৈ বনাই থাকোঁ সেইকাৰণে নিদিলোৱেই আৰু তাৰপিছত বাছ এই পুৰি কেইখন বনাই ললোঁ আৰু গৰমা গৰম একেবাৰে পুৰি ভাজি আৰু চাহৰ লগত খালোঁ মই ইয়াৰ লগত আজি কিবা এটা মিঠাও বনাম বুলি ভাবিছিলোঁ পিছে হাজবেণ্ডে মানে আৰু ৰাতিপুৱা যেতিয়া হেভি ব্ৰেকফাষ্ট কৰোঁ ন দুপৰীয়াৰ সাঁজটো একেবাৰে চিম্পুলকৈ খাওঁ গতিকে দুপৰীয়া আজি একেবাৰে সাধাৰণকৈ দালি ভাত খালোঁ অলপ অলপকৈ কাৰণ ভোক ইমান এটা লগা পেলা চাৰিটামান বজাত দিও বাপেক পুতেকক দোকানত পঠাইছিলোঁ মই কিবা মানে বস্তু কেইটামান লগা আছিলে মোক এই ধৰক কণী নাছিলে কেইটামান কণী আনিলে তাৰপিছত গুড় অলপমান ভিনেগাৰ তেনেকৈ আনিব দিছিলোঁ কিন্তু আহোঁতে আকৌ এই মিঠা আলুৰ চাৰ্টটোও লৈ আনিলে হাজবেণ্ডে মানে পঠাই দিছে আৰু তলত বেপাৰীক লগ পাই কিনে মিঠা আলুৰ চাৰ্ট এটা মোৰ কাৰণেও পঠাই দিছে মোৰ যে দেখি পিনে খং উঠিছে জানেনে পানী পানী নহয় আৰু দোকানত যাওঁতে এইটো মিঠা আলুৰ চাট লৈ আনিছিলে ইয়াতে বেপাৰীবিলাকে খুব বিক্ৰী কৰিব আহে ঘৰে ঘৰে হাজবেণ্ডৰ তলত দেখা পালে বেপাৰীজনক আৰু তাৰে পৰা লৈ আনিছে পিছে মোৰ মুখৰ ৰিয়েকশ্যন দেখিছেনে মোৰ একেবাৰে প্ৰিয় নহয় এই বস্তুটো মানে টেঙা ফুচকা চাট এইবিলাক মই খাই ভালে নাপাওঁ মানুহে শুনিলে আচৰিত পাব আৰু আচৰিত হয়ো মোৰ যিমানবোৰ ফ্ৰেণ্ড আছে বা ঘৰৰ মানুহ সকলোৱে আচৰিত পায় যে মই টেঙা খায় চাট খায় ফুচকা খায় মই ভালে নাপাওঁ মোৰ মানে প্ৰিয়ই নহয় কাৰণ ছোৱালী তিৰতাবিলাকে এইবোৰ বস্তু খাই ভাল পায় ন খুব প্ৰিয় মানে এইবিলাক কিন্তু মোৰ সৰুৰ পৰাই মানে একেবাৰে প্ৰিয় নহয় মই নাখাওঁ মানে সেনেকুৱা মোৰ ইচ্ছাও নাযায় এতিয়া হাজবেণ্ডে লৈ আনিছে যিহেতুকে অলপমান খাই চালোঁ পিছে মোৰ মুখৰ ৰিয়েকশ্যনটো দেখি পিনেই গম পাইছে চাগে মোৰ মানে জবৰদস্তিহে খোৱাৰ দৰে হৈ আছে কাৰণ মই নাজানো কিয় বা মোৰ একদম মানে ৰাপে নাই টেঙাৰ প্ৰতি বা এই ছাট ফুচকাৰ প্ৰতি তেনেকুৱা মানে মোৰ ৰাপেই নাই এইবিলাকৰ প্ৰতি মই নাখাওঁৱেই হাজবেণ্ডক তাকে কৈ আছিলোঁ যে কিয় লৈ আনিছা মই নাখালোঁ হয় তেখেতে ক'ব লাগে যে কেতিয়াবা মাজে মাজে খাব লাগে এইবোৰ মানে আনিলেহে খোৱা যায় বা দেখিলে কেতিয়াবা তেনেকৈ এটা দুটা ফুচকা ক'ৰবাত গ'লে খাওঁ কিন্তু মানে মোৰ ৰাপ নাই আৰু মানে মই ভালে নাপাওঁ সিমান এটা একেবাৰে ক'ব গ'লে বেয়াই পাওঁ আৰু বৰ আচৰিত কথা এইটো গম পাওঁ কিন্তু বেয়া পাওঁ আৰু উপায় নাই আৰু এয়া একেবাৰে গধূলি হাজবেণ্ড ওলাইছে পাৰ্টিত যাবৰ কাৰণে যিহেতুকে তেখেতে আজি মানে নাইণ্টিন ইয়াৰ্ছ কমপ্লিট কৰিলে তেখেতে চাকৰিত মোৰ হাজবেণ্ডে এয়াৰফৰ্চত চাকৰি কৰে আৰু আজি পূৰা নাইণ্টিন ইয়াৰ্ছ কমপ্লিট কৰিলে একেবাৰে বাচ্ছা হৈ থাকোঁতেই মানে চাকৰিটোত জইন কৰিছিলে আৰু আজি ঊনৈছটা বছৰ হ'ল মানে আচৰিত লাগে ভাবিলে যে কেনেকৈ সময়বোৰ পাৰ হৈ যায় আছে ন আৰু তেখেতে এতিয়া পাৰ্টিত যাব ওলাইছে আৰু আমাৰ তাৰ কাৰণে দুটা পেষ্ট্ৰী আনি দিলে আকৌ পিছত গৈ পিনে প্ৰাচুৰী পেষ্ট্ৰীটো খাই কিনে গ'ল খেলিবৰ কাৰণে আৰু মই এতিয়া খাব ওলাইছোঁ চাহৰ লগত তাকে ভাবিলোঁ দেখাই দিওঁ আপোনালোককো এইটো ভিডিঅ' অলৰেডি দিছিলেই মই যোৱাকালি অৱশ্যে বাৰু আজিৰ ভিডিঅ'টো ইমানখিনি আছিলে লগ পাম পুনৰ এটা নতুন ভিডিঅ'ত আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাইছে যদি ভাল পাইছে এটা লাইক কৰিব কমেণ্ট কৰিব আৰু পাৰিলে পেজটো ফ'ল' কৰিব আজিলৈ বাৰু আহিছোঁ বাই